তাতে ভিডিঅ' কৰিলোঁ আৰু যিটো এতিয়া দমান বাজিছে খাই বৈ এজো হ'লোঁ ইয়াৰ তাতজুতি দেখিছে মই আগতে যিহেতু লগোৱা দেখুৱাইছিলোঁ বাৰু কেনেকৈ লগাই তাঁতজুতি যিটো আঘোণ মাহতে লগাইছিলোঁ পুহ মাহত নাপায় বুলি কয় সেইটো কাৰণে আঘোণতে লগাই বৰ তুলি থৈ দিলোঁ এতিয়া মই মানে হালত দাঙিলোঁ দেখিছোঁ নহয় আজি মই হালত দাঙি এইকণি বলোঁ যিটো এখোৱালী বলোঁ এহুৱালী বলোঁ মানে এসাতমান হ'ব যিমান কণী পাৰোঁ মানে ঢুকি পোৱালৈকে এখোৱালী বুলি কয় চপাবলৈ হয় সেইটোৱে কয় এখোৱালীবোৰ আৰু যিহেতু বলোঁ এতিয়া মই চপাব পাৰিম এখন হাঁহ আৰু এইবিলাক ৰছী খুৱাওঁতে তেনেকৈ বহুতখিনি সময় লাগে এইবিলাক মানে এনেই জাষ্ট লগাইহে থৈছোঁ সলনি কৰিব লাগিব চাই লওঁ কিমানখিনি মানে যায় নাযায় ছিগিব পাৰে এতিয়া মানে আচলতে কি হ'ল যদি মই মেটোক খোৱা দেখুকাওঁ তেতিয়া চিন্তা নাই হাঁহ জুতি মোৰ শুৱালৰ আগত আছিলে তাত মানে ধানটো কাৰণে এৰালি লৈ আহিব লগা হ'ল পাকঘৰ মধুলৈ লৈ আহিলোঁ আকৌ তালৈ নিম বাৰু ধানখিনি মাৰি লওঁ এতিয়া ধান মাৰি থকা হৈছে আৰু এইখিনিকে দেখাওঁ বুলি বিদোধো কৰিলোঁ আৰু আচলতে কিয় ধানো মৰণা মাৰি আছে তাতো ধান জাৰিব লাগিব চালিব লাগিব আৰু এইখিনি কিছুমান মই এবাৰ ডাংমাৰি বান্ধি ল'লোঁ বহুতে ইয়াত হল মাৰি বান্ধে মই কিন্তু হলিমাৰি বানোঁ বাৰু এইবাৰ মই প্ৰথম ডাং মাৰি বান্ধি চাইছোঁ বহুতক দেখোঁ ডাং মাৰি বন্ধা কেনেকুৱা নালাগে বা বান্ধি চালোঁ ভালে লাগে বাৰু ডাং মাৰি কিন্তু মেৰিয়াবলৈ অকণমান অসুবিধা হয় যিহেতু আপুনি যদি এখোৱালি সম্পূৰ্ণ বৈ লয় মেঘ খাব পৰাকৈ যদি বৈ লয় তেতিয়াহ'লে একো টেনশ্যন নাই ডাং মাৰি বান্ধি ল'ব পৰা যায় অকণমান শকতে হয় বাৰু ডাংমাৰি বান্ধি ল'লে আৰু বাৰে বাৰে যদি চপাই থাকে তেতিয়া ডাংমাৰিডালত মানে টুফাত মেঘ খোৱাটো অকণমান বেয়া হয় আৰু যিটো এডাল শকতটো ডাংমাৰিডাল অকণমান ডাঙৰ যে মেৰ খোৱাটো অকণমান দিগদাৰ হৈ যায় আৰু মই এতিয়া চপাব পাৰিম এগালি বলোঁ যিহেতু এইখনিকে দেখুৱাবোঁ ভিডিঅ'টো অকণমান আপোনালোকে আগবঢ়ালোঁ এইখিনিকে কৰি তাৰপিছত বাকী সি পাৰোঁ আৰু ভিডিঅ'টো দেখুৱাই আছোঁ বাৰু সেইখিনি সেয়া যিহেতু সম্পূৰ্ণ এহাত হ'ল দেখিছে নহয় এই এইডোখৰ মই জুখি দেখুৱাই দিছোঁ আপোনালোকক সেয়া এহাততকৈ অকণমান বেছিয়ে হ'ল এডোখৰ দেখিছে যিহেতু শকত মানুহৰ কাৰণে অকণমান অসুবিধা হয় বাৰু এই একেবাৰে এহাত ববলৈ এইখিনিয়ে আৰু এইখিনি কাটি মেলি লওঁ ব্লেডখন এনেকৈ কাটি মেলি যিহেতু চপাই লওঁ সেইখিনি দেখুৱাই দিছোঁ মেৰিখুৱাই লওঁ সেইখিনি আৰু এইফালেডাল যিহেতু খুলিলোঁ আৰু এইডাল খুলিব লাগিব আৰু ইয়াত কাটিলে নহ'ব ইয়াত আচলতে মই কাঠি দুটা দিব লাগিছিলে মই সেইটো নিদিলোঁ এনেকৈ কাটিম আৰু অকণমান দিগদাৰ হৈছে কেমেৰাটো ধুই ধুই এনেকৈ কাটি লওঁ দেই তাৰপিছত দেখুৱাইছোঁ আৰু কি পালাদো

মায়ঙৰ বেজালী গানটো নাচিছিলে তাই আৰু এইটো পাইছে তাই স্মৃতি শক্তি মানে বস্তু ধৰক বস্তু দিছে তাত চাই চাই লিখিবলগীয়া হৈছিলে কোনে ফাৰ্ষ্ট ছেকেণ্ড আৰু তাইকেণ্ড প্ৰাইজ পাইছিলে সেইখিনি মই জানো তথাপি তাইক সুধিছো এইটো পাইছে তাই উঠা বহা উঠা বহা কলম পাইছে উঠা বহা কলম আছে বিহু নাস্তা খুব ফূৰ্তি এৰ খুব ভাল লাগে সৰুতে খেলি খেদিছিলো আমিও স্কুলত এইটো আহিছিলে আধা কুৰিয়া হৈ আছে এইখিনি দেখুৱাই আছো কটা যিহেতু হৈ গ'ল আৰু এইখন আচলতে এতিয়া মেৰিয়াবলৈ হলে তুদুঠা দুইটা মূৰত এ সমান কৰি দিব লাগিব দূৰত্বটো তেতিয়া সোঁ মাজতে গামচাও থব লাগিব নহ'লে ববলৈ বেয়া বাৰু নাগাগুৰীয়া হয় এনেকুৱা কৰি লওঁ এইখিনি প্ৰথমে কৰিবলৈ বৰ আমনি যেতিয়া মেৰি খুৱাই লৈ তাৰপিছতে ব'বলৈ ভাল বাৰু তাঁতখনেই কাৰণ তাঁতৰ গোটেইখিনি বস্তু থাকিলে একো চিন্তা নাই বাৰু জৰিবিলাক প্ৰথম দিনা জৰি চৰি লগাওঁতে মেডোতে গুখিনি বহুতখিনি সময় যায়গৈ যিহেতু মেৰিটো খুৱালোঁগৈ দেখিছে ইয়াত এমেৰ আছে বাৰু তুলুঠাত অকণমান বেছিকৈ আছে এহাত বেছি দীঘল অঁ মানে মেৰিটো খুৱাইগৈ এহাতে যেনে তেনে এইখিনি দেখিলে তাঁতখন অকণমান ঢিলাও হৈ আছে আৰু পুতলো এডাল লগাই থোৱা আছে দুডালমান লগাব লাগিব পুতল দুডাল প্ৰয়োজন হয় বাৰু আৰু এইবিলাকো বহুত কাম আছে জৰিবিলাক নতুন লগাব লাগিব চাগে চাই লওঁ এইখিনি জৰিয়ে কাম দি আনি দিয়ে কিন্তু অকণমান শীতল হ'ব লাগে ভাল হ'লে দেখিবলৈও ভাল লাগে বা এইবিলাক সূতা ওলাই থাকে অকণমান বেয়া হয় ফুল বাচিবলৈ যেতিয়া সূতাটো অকণ পৰি যায় সূতা তাকো সূতা লাগি অকণ পাত খাই থাকে আৰু তাত খিনি অকণমান ঢিলা হৈছে আৰু আজি যিহেতু শনিবাৰ অকণমান পালে সি তাইকো অকণমান চাওঁগৈ স্কুলৰ পৰা প্ৰাইজ দিয়াহে আছিলে আৰু খেলো যোৱাকালিলৈকে খেলি মেলি আছিলে আজি প্ৰাইজ ভিতৰ নাছিলে সেইখিনি মই অকণমান ভিতৰ কৰিছো সেইখিনি দি আছো ইয়াৰ লগতে যিহেতু আমি স্কুললৈ গৈ আছো ইয়াৰ দেখিছে নহয় অকণমান দেখুৱাই দিছো বাৰু কি কৈছা দাদা শুনিছানে নাচিব নালাগে আকৌ মায়েঙ বেজালি বুলি নাচিবা ধুনীয়াকে দেই এয়াই বিদ্যালয়খন যিহেতু পাই গলোহি আৰু ইয়াতে আমি নামিম আৰু বৰ্ণা দি এটালৈগৈ আৰু সেইখিনিমতে খুৰী আহিলে খুৰীয়ে যিহেতু ধান জাৰিছে আৰু মই কঠীয়া দানা ধান অলপ আছিলে জহা সেইখিনিকে বাচিলোঁ আৰু মোৰ ভিডিঅ'টি প্ৰথমবাৰ শেষলৈকে যিসকল ব্যক্তিয়ে চালে তেওঁলোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকল ব্যক্তিয়ে নতুনকৈ মোৰ ভিডিঅ'বিলাক চাইছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ আজিলৈ আহিছোঁ সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰাৰ লগতে আজিলৈ আহিছোঁ নমস্কাৰ